কিংকৰ শৰ্মা আৰু বিশ্বজিৎ মিধিৰ নেতৃত্বত চলোৱা এক অভিযানত পবিত্ৰ বড়ো নামৰ এজন লোকৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হয় পিষ্টলটো আৰক্ষীৰ অভিযানৰ উমান পাই পলায়ন কৰে পবিত্ৰ বড়োৱে উদালগুৰি ভেৰগাঁৱত পিষ্টল জব্দ কৰা হৈছে বৰ্তমানো পলাতক পবিত্ৰ বড়ো যিগৰাকী ব্যক্তিৰ পৰা জব্দ কৰা হৈছে পিষ্টলটো বিদেশৰ নিৰ্মিত এটা পিষ্টল ভেৰগাঁৱৰ মহকুমা আৰক্ষী বিষয়া দুৰ্গা কিংকৰ শৰ্মা আৰু বিশ্বজিৎ মেধিৰ নেতৃত্বত এক অভিযান চলিছিল আৰু সেই অভিযানতেই পবিত্ৰ বড়ো নামৰ লোকজনৰ ঘৰৰ পৰা এই পিষ্টলটো উদ্ধাৰ কৰা হৈছে আৰক্ষীৰ অভিযানৰ উমান পাই পলায়ন কৰে পবিত্ৰ বড়োৱে রিপুঞ্জয় নাথ আছে ফোন লাইনত রিপুঞ্জয় কি কারণে পবিত্ৰ বড়োৱে এই পিষ্টলটো লগত ৰাখিছিল কি তথ্য উদ্ধাৰ কৰা হৈছে হয় ৰছিলে এটা কথা কব লাগিব যে উদালগুৰি জিলাৰ যি টংলা থানাৰ অন্তৰ্গত ভেৰগাঁৱত পবিত্ৰ বড়োৰ নামৰ লোকজনৰ ঘৰত বিদেশত নিৰ্মিত এটা পিষ্টলৰ লগতে .22 পিষ্টলৰ লগতে ছয়জাই সজীৱ বুলি মহকুমা আৰক্ষী বিষয়া দুৰ্গাংকৰ শৰ্মাৰ নেতৃত্বত যোৱা এটা দলে আৰু লগত আছিলে টংলা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বিশ্বজিৎ মেধি এক গোপন সূত্ৰৰ খবৰ পাই আচলতে তেওঁৰ ঘৰত অভিযান চলাইছিলে আৰু সেই অভিযানত এই পিষ্টলটো উদ্ধাৰ হৈছে একথা ক'ব গ'লে কিন্তু পবিত্ৰ বড়ো আচলতে এজন ব্যৱসায়ী হয় ঠিকাদাৰ তেওঁ বিভিন্ন কাম কণ্টেক্ট কৰে আৰু বিভিন্ন কামত তেওঁ ঘূৰি ফুৰে কিন্তু কি কাৰণত আচলতে বিদেশত নিৰ্মিত সেই পিষ্টলটো কেতিয়া ক্ৰয় কৰিছিলে কি কৰিছিলে আচলতে সেইবিলাক ফটোপোজ কৰিবলৈ আচলতে পবিত্ৰ বড়ো আৰক্ষী যোৱাৰ উমান পাই আচলতে পবিত্ৰ বড়ো ঘৰৰ পৰা পলায়ন কৰিছে কিন্তু বৰ্তমানলৈকে আচলতে পবিত্ৰ বড়ো কোনো সম্ভেদ পোৱা নাই আৰু পবিত্ৰ বড়োক লগ পোৱাৰ পিছত বা পবিত্ৰ বড়োক আটক কৰাৰ পিছতহে গম পোৱা যাব আচলতে সেইটো সেই পিষ্টলটো বৈধ নে অবৈধ হয় যিহেতু পবিত্ৰ বড়ো আৰক্ষী যোৱাৰ পিছতে পলায়ন কৰিছে পৰিয়ালৰ তথ্য পৰা কিবা জানিব পৰা গৈছে যে কিমান দিন ধৰি এনেদৰে পিষ্টল ৰাখিছিল বা পৰিয়াল লোকসকল অৱগতনে তেওঁৰ যে কাষত এটা বিদেশৰ নিৰ্মিত পিষ্টল আছিল বা জব্দ কৰি লগত ৰাখিছিল তেওঁ হয় হয় ৰচিলে এটা কথা ক'ব লাগিব যে আৰক্ষী সূত্ৰ প্ৰকাশ কৰা মতে আৰক্ষীয়ে এতিয়ালৈকে ভাষ্য প্ৰদান কৰা নাই যদিও এক সূত্ৰৰ পৰা গম পোৱা গৈছে যে আচলতে পৰিয়ালৰ লোকে সেই বিষয়ত অৱগত নহয় পিষ্টলটো কেতিয়া আনিছিলে কোনে আনিছিলে বা কেনেকৈ তেওঁৰ ঘৰত আছে সেই কথা আৰক্ষী অৱগত নহয় একমাত্ৰ সেই বিষয়ে পবিত্ৰ বড়োহে জানে যিহেতু পবিত্ৰ বড়ো বৰ্তমান অৱস্থাতো পবিত্ৰ বড়ো পলাতক হৈ আছে কি ব্যৱসায়ৰ লগত জড়িত আছিল পবিত্ৰ বড়ো পবিত্ৰ বড়ো বিভিন্ন ঠিকা ঠিকলি কৰে কণ্টেক্ট কৰে আচলতে তেওঁ বিভিন্ন ডিপাৰ্টমেণ্টত কণ্টেক্ট কৰে ধন্যবাদ জনাইছো ৰিপুঞ্জ আৰু এনেদৰে এগৰাকী ব্যৱসায়ী ঠিকাদাৰ পবিত্ৰ বড়োৰ ঘৰৰ পৰা জব্দ কৰা হৈছে এটা পিষ্টল বিদেশত নিৰ্মিত পিষ্টলটো লগতে সজীৱ গুলিও জব্দ কৰা হৈছে কিন্তু ক'ৰ পৰা এই পিষ্টলটো পবিত্ৰ বড়োৱে ৰাখিছিল নিজৰ লগত সেয়া এতিয়া জানিব পৰা হোৱা নাই যিহেতু ঘটনাস্থলীৰ পৰা ইতিমধ্যেই যেতিয়া আৰক্ষী উপস্থিত হৈছিল ঘৰৰ পৰা পলায়ন কৰিছে পবিত্ৰ বড়োৱে ঘটনাৰ সন্দৰ্ভত পৰিয়ালৰ লোকে অজ্ঞতা প্ৰকাশ কৰিছে খবৰ দিছা বাতৰি সময় হৈছে এটি বিৰতিৰ